নমস্কাৰ ওয়েলকাম বেক টু মাই টিউচেনেল বাবুস ক্লিক্স অষ্টম শ্ৰেণী ছাত্ৰ সকল অনলাইন 90 আজি 3 নম্বৰ পাৰ্টটো লৈছোঁ তোমালোকৰ বাবে। ইয়াৰ আগতে মই 1-2 পাৰ্ট দিছিলোঁ, তাত 6 নম্বৰলৈকে দিয়া আছিলে, তো আজি 7 নম্বৰ পৰা আৰম্ভ কৰিম। আৰু আগৰ পাৰ্টটোতে যদি কোনোবাই চোৱা নাই তেতিয়াহ'লে ভিডিঅ' ডিছক্ৰিপশ্যনত লিংকটো দিয়া থাকিব, তাত গৈ তোমালোকে চাব পাৰিবা। তো আহা আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। তো 7 নম্বৰটো দিয়া আছে x+1/x = 3, তেন্তে x² + 1/x² = আৰু x⁴+1/x⁴ৰ মান নিৰ্ণয় কৰা। আমাক দিয়া আছে x+1/x = 3, x² + 1/x² আৰু x⁴+1/x⁴ৰ মান নিৰ্ণয় কৰিব দিছে। তো ইয়াত কি দিয়া আছে, x+1/x = 3, x² + 1/x² মানটো আমি প্ৰথমতে উলিয়াই ল'ম। x² + 1/x² এই বস্তুটোক আমি যদি এনেকৈ ভাঙি লওঁ, এনেকুৱা হ'ব, এক্স মানে আমি এনেকৈ লিখিব পাৰোঁ, x² এনেকৈ দিব পাৰোঁ, আৰু 1/x² আমি লিখিব পাৰোঁ এনেকৈ 1/x². তো x² + b² হ'ল সূত্ৰমতে, আগৰ সূত্ৰমতে আমাৰ x² + b² আমাৰ যে এটা সূত্ৰ আছে সেই সূত্ৰমতে আমি এইটো কৰিব পাৰোঁ। x² + b² সমান আমি ইয়াত যে লিখিছোঁ a+b² - 2ab এনেকৈ লিখিব পাৰোঁ আমি। গতিকে এইটো জেগাত আমি কি পাৰোঁ, এইটো এ যদি হয়, এইটো যদি বি হয়, তেতিয়াহ'লে আমি কি লিখিব পাৰোঁ, x+1/x² - এতিয়া 2ab হৈছিলে, এতিয়া কি হ'ব, 2x 1/x, হয়নে? তো এই এক্স কটা যাব। তো x+1/x² মানটো আমাৰ দিয়া আছে কিমান, 3। ইয়াত যিটো স্কুৱেৰ আছে গোটেই স্কুৱেৰটো ভৰাই দিয়া, আৰু এইফালেতো এই কটা যে কি আছে, ইয়াত 2 আছে। তো 3×3 = 9, 9 + 2 - অৰ্থাৎ কিমান হ'ব, 7 হ'ব। এতিয়া এইটো আমি মান কিহৰ পালোঁ, x² + 1/x² মান পালোঁ। এতিয়া x⁴ + 1/x⁴টো আমি ইয়াকো আমি এনেকৈ ভাঙি দিওঁ। ইয়াক আমি এইবাৰ কি কৰিম, x²² + 1/x²² এনেকৈ কৰি দিলোঁ। এইটো x² - b² পৰিল, গতিকে x² - b² পৰিলে এতিয়া এইটো হ'ল এ, এইটো হ'ল বি, গতিকে আমি ইয়াক এনেকৈ হ'লে সৰু এইটো নিচিনা, আগৰটো নিচিনা, x² + 1/x² - 2x কি হ'ব, ইয়াতে x² * 1/x². তো এইটো কটা গ'ল। এতিয়া x² + 1/x² মানে আমি কিমান পাইছিলোঁ, 7। ইয়াত 7 বহাই দিয়া, 7² - 2, 7×7=49। এইখিনি দেখা পোৱা নাছিলে নহয়, এইটো আমি কি কৰিব পাৰোঁ, এতিয়া x² + b² সূত্ৰমতে আমি যিটো আমি আগতে ভাঙি দেখুৱাইছিলোঁ, এইটো a+b² - 2 আছে, সেইমতে এইটো পালে, ইয়াত এ মানে কি স্কুৱেৰ আৰু বি মানে 1/2, গতিকে x² + b² মানে কি, এই দুটা x² + 1/2² এইটো -2×x² 1/2 অৰ্থাৎ 2ab, এই দুটা কাটা গ'ল, থাকিলে কি, x² + 1/2 মানটোতো আমি উলিয়াইছিলোঁ ইয়াত 7, গতিকে ইয়াত আমি এইখিনি জেগাত আমি 7 বহাই দিছোঁ, আৰু এইটো স্কুৱেৰটো আছে ইয়াত, স্কুৱেৰটো 7² আৰু ইয়াত 2 ৰৈ গৈছিলে, গতিকে 2টো ইয়াত বহাই দিছোঁ। 49ৰ পৰা 2 গ'লে কি থাকিব, 47। তো এটা মান বোলো আমি 7 আৰু এটা মান আমি কিমান পালোঁ, 47। তো 9 নম্বৰটো দিছে x+5y = 8, x² - 1, তেতিয়াহ'লে 9² + 25y² = 1। তো এইটো আমি এনেকৈ লিখিব পাৰোঁ, 9² + 25y² ইয়াক আমি 9² এনেকৈ বৰ্গ কৰিব পাৰোঁ, 3x² হয়নে, এক যদি পূৰণ কৰা সেই 9² পাবা, প্লাছ এইটো 25ক আমি 5² কৰিব পাৰোঁ, গতিকে 5y² এ আৰু বি যদি ধৰি লোৱা, তেতিয়াহ'লে x² - b² পৰিলনে, x² - b² মান কি, a+b² - 2ab, গতিকে ইয়াত a+b² হ'লে কি হ'ব, এতিয়া 3x² হ'ল, এইটো এ, এইটো মানে আমি বি বুলি ধৰিছোঁ, গতিকে এই দুটা আমাৰ হোল স্কুৱেৰ হ'ল, মাইনাচ কি হ'ব, 2ab, গতিকে ইয়াতে এ এইটো বি, এইটো বি, গতিকে 2×3x·5y, এতিয়া 3x + 5y মান দিয়া আছে আমাৰ 8, গতিকে এইটো কি হ'ল, h² হ'ল, আৰু এইটো কি হ'ব, 5×3·15, 15×3=30, কি হ'ব, xy, এইফালে xy ৰ মান দিয়া আছে, আমি এইবাৰ xy ৰ মানটো বহাই দিম, এইটো 8×8 কিমান হ'ব, 64 - 30 × কি হ'ব, xy মানে আমাৰ কি আছে, -1, এইটো -এ এইটো প্লাছ হৈ যাব, 64 + 30, 30 ল'লে এক পূৰণ কৰিলে তো 30ই হ'ব,
গতিকে এনসারটো আমি কি পাম, সিক্সটি ফোর যদি থার্টি ফোর ছয় তিনি ন অর্থাৎ নাইনটি ফোর ইয়ার এনসারটো তেনেদরে তোমালোকে মানি নিয়োগ কৰিব পাৰিবা। দশ নম্বৰটো দিয়া আছে এক্স ইকুৱেল টু থ্ৰী আৰু ৱাই ইকুৱেল টু টু, নাইন স্কুৱেৰ প্লাছ টুৱেলভ এক্স স্কুৱেৰ প্লাছ ফ'ৰ ৱাই স্কুৱেৰৰ মান নিৰ্ণয় কৰিব পাৰিছে। এইটো আমি ভাঙি ল'ম এনেকৈ, নাইন স্কুৱেৰ প্লাছ টুৱেলভ এক্স ৱাই প্লাছ ফ'ৰ ৱাই স্কুৱেৰ ইকুৱেল টু আমি কি লিখিব পাৰোঁ, ইয়াক আমি ভাঙি দিম। এতিয়া চাবা নাইন স্কুৱেৰটো আমি এনেকৈ লিখিব পাৰোঁ, থ্ৰাইছ এক্স হ'ল স্কুৱেৰ প্লাছ এইটো ইয়াত থাকক এনেকৈ, আমি ইফালে এটা এই যিটো হৈছে এইটো এইটো ৰাখি আগতো উলিয়াই ল'ম, ফ'ৰ ৱাই স্কুৱেৰ মানে আমি এনেকৈ দিব পাৰোঁ টুৱাইছ ৱাই হল স্কুৱেৰ। এইটো যদি এ হয় এইটো যদি বি হয় তেতিয়াহ'লে মাজত কি লাগে, টুৱাইছ এ বি, গতিকে সূত্ৰত টুটো আহি গ'ল, এ মানে আমাৰ থ্ৰাইছ এক্স, বি মানে আমাৰ টুৱাইছ ৱাই, তো কি হ'ল এতিয়া এই এইখিনি পূৰণ কৰা যদি তিনি দুগুণ ছয় ছয় দুগুণ বাৰ, বাৰটো আহি গ'লনে মাজত, গতিকে এ স্কুৱেৰ প্লাছ টুৱাইছ এ বি প্লাছ বি স্কুৱেৰ মানে আমি কি লিখিব পাৰোঁ, এ প্লাছ বি হল স্কুৱেৰ, তেতিয়া এ মানে হ'ল থ্ৰাইছ এক্স, বি মানে হ'ল টুৱাইছ ৱাই হল স্কুৱেৰ। এতিয়া থ্ৰাইছ এক্স প্লাছ টুৱাইছ ৱাইৰ মান আমাক দিয়া নাই, আমাক দিছে কি এক্সৰ মান আৰু ৱাইৰ মান, গতিকে আমি কি কৰিম, এতিয়া থ্ৰী ইনটু এক্স মানে কিমান তিনি, আৰু এতিয়া টু ইনটু ৱাই মানে কিমান দুই হল স্কুৱেৰ, তিনি তিনি গুণ ন দুই দুগুণ চাৰি, ন আৰু চাৰি যোগ কৰিলে কিমান হ'ব তেৰ, এতিয়াতো স্কুৱেৰ আছে স্কুৱেৰটো বহাই দিয়া, তেৰ তেৰ গুণ ওৱান ছিক্সটি নাইন। তো এনেদৰে তোমালোকে খুব সহজতে সূত্ৰৰ সহায়ত মানবিলাক নিৰ্ণয় কৰিব পাৰিবা। তো এইখিনিলৈকে আছিল ভিডিঅ'টোত, আৰু এই চেপ্টাৰৰ যদি ফাৰ্ষ্ট পাৰ্ট আৰু ছেকেণ্ড পাৰ্টটো কোনোবাই চোৱা নাই তেতিয়াহ'লে ভিডিঅ' ডিছক্ৰিপশ্যনত লিংকটো পাবা, তাত গৈ তোমালোকে চাব পাৰিবা। তো ভিডিঅ'টো চাই ভাল লাগিলে ভিডিঅ'টো লাইক কৰিবা, চেনেলটো ছাবস্ক্ৰাইব কৰিবা। তো আজিলৈ বাই বাই, থেংক ইউ।